পকসো আদালতত ভুয়া গোচৰ। ভুয়া গোচৰিয়াৰ বিৰুদ্ধে কঠোৰ আদালত। মহানগৰৰ বিশেষ পকসো আদালতৰ নিৰ্দেশ। জুলি ডেকাৰ বিৰুদ্ধে গোচৰ পঞ্জীয়ন। মহামান্য আদালতে এডিশ্যনেল ডিষ্ট্ৰিক্ট এণ্ড ছেশ্যন জাজ পক্সো কোৰ্টে মানে যিবোৰ আমাৰ পক্সো কেছৰ যিবোৰ কেছ আমাৰ কোৰ্টলৈ আহি থাকে আফটাৰ চাৰ্জশ্বীটত অহাৰ পাছত আমি যেতিয়া আফটাৰ ট্ৰায়েল কৰিলোঁ, ট্ৰায়েল কৰাৰ পাছত দেখা গ'ল যে কেছবিলাকত কিছুমান মিছা গোচৰ আমি পাবলৈ আৰম্ভ কৰিলোঁ। সেইকাৰণে আমি এতিয়া ষ্টাৰ্ট এটা কেছৰ পৰা আমি কাউণ্টাৰ প্ৰচিকিউশ্যন দিবলৈ ষ্টাৰ্ট কৰিছোঁ যাতে পক্সো কেছত মিছা গোচৰ এণ্ট্ৰি নহয়। সতীয়া পিতৃয়ে কণমানি কন্যাক যৌন আতিশয্য চলোৱা বুলি মিছা গোচৰ দিছিল জুলি ডেকাই। ৰেলৱে বিষয়া জুলি ডেকাৰ এনে মিছা গোচৰত ক্ষুণ্ণ পক্সো আদালত। চানমাৰী থানাত দিছিল এই মিছা গোচৰটো। আদালতত শুনানিৰ কালত জুলি ডেকাই নিজেই স্বীকাৰ কৰে মিছাকৈ গোচৰ তৰা বুলি। ডিছপুট ফেমিলি ডিছপুটত যিটো 498 ডিছপুটতো কিছুমানে নিজৰ ছোৱালীজনী বাপেক জীয়েকৰ সম্বন্ধটো নষ্ট কৰি পিনেও কিছুমান কেছ মানে ইয়াতে কোৰ্টত দি আছে। গতিকে সঁচা মিছা বুলি নকওঁ, চব কেছ সঁচা কেছো আছে, কিন্তু ইয়াৰ মাজতে আমি এটা কেছ মিছা আমি পাইছোঁ আৰু সেইটো কাৰণে আমি তেখেতৰ ওপৰত আমি কাউণ্টাৰ প্ৰচিকিউশ্যন কৰিবৰ কাৰণে আমি ষ্টাৰ্ট দিছোঁ। অলৰেডি মহামান্য আদালতে এইটো ফৰ্মেলিটিজখিনি গোটেইখিনি হৈ গ'ল আৰু তাতে আমি এইটো এতিয়ালৈকে আমি আৰম্ভ কৰিলোঁ। আমি ডিষ্ট্ৰিক্ট এণ্ড ছেশ্যন কোৰ্টত এইটোৰ ফাইলিং আমি কৰি দিছোঁ। পক্সো আদালতৰ নিৰ্দেশত লোৱা গোচৰটো জিলা সত্ৰ ন্যায়াধীশৰ আদালতলৈ প্ৰেৰণ কৰা হৈছে। ব্যুৰো ৰিপৰ্ট, প্ৰথম খবৰ।